ফিল্মৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক আপডেট কৰিছোঁ। আগতে আশা কৰোঁ আপোনালোক ভালে আছে আৰু ফিল্মৰ ছুপাৰ লেভেলৰ সহায়ত আপোনালোকে আজি কিমান প্ৰফিট কৰিলে বা লোকচান যদি হ'ল কিমান লোকচান কি কৰিলে আপোনালোকে কমেণ্ট কৰি জনাব, সেইটো আমাৰ কাৰণে এটা মটিভেশ্যন হয়। ডেইলি আপোনালোকৰ কাৰণে এট এনি কষ্ট এই ভিডিঅ'টো আপোনালোকৰ কাৰণেই বনাওঁ, ঠিক আছে? অ'কে, এতিয়া আমি কাইলৈ কি ধৰণে ট্ৰেইনিং কৰিব লাগিব তাৰ কাৰণে আপোনালোকক লেভেল শ্বেয়াৰ কৰিলোঁ। কাইলৈ আপটেনৰ কাৰণে ইম্পৰ্টেণ্ট লেভেল হ'ল 22,133, তাৰ ওপৰত যদি ব্ৰেক কৰে ডাইৰেক্ট আমি 21,169 শ্বাৰ্প ৰেলি দেখা পাম, ঠিক আছে? তাৰ ওপৰত যদি যায় 22,227লৈকে যাব, তাৰ ওপৰত গ'লে 22,285লৈকে যাব। এইটো চিধা চিধি আপ ট্ৰেণ্ডৰ বুলিছ মোমেণ্টম এটা আমি দেখা পাব পাৰোঁ, ঠিক আছে? বা কাইলৈ যদি ডাউন ট্ৰেণ্ড দেখুৱায়, 22,039 ইয়াক যদি ব্ৰেক কৰে আমি শ্বাৰ্প ফল্টা দেখা পাম 21,981। তাৰপিছত যদি যায় একেবাৰে ষ্ট্ৰেট চিয়ৰ্চত জেগালৈকে পৰিব, গেপ ফিল থিয়ৰিও আছে আমাৰ 21,923। এইখিনি হৈ গ'ল আমাৰ নিফটিৰ কাৰণে লেভেল। কাইলৈ ফিন নিফটিৰ কাৰণে কিছুমান লেভেল চাই দিওঁ। ফিন নিফটিৰ কাৰণে হিৰ' জিৰ' লেভেল কাইলৈ হ'ব, হিৰ' জিৰ'ৰ আপ ট্ৰেণ্ডৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট লেভেল হ'ব কাইলৈ 21,515। যদি আপত চেষ্টা কৰে বুলিছ মোমেণ্টম দেখা পাম, আৰু কাইলৈ ডাউন ট্ৰেণ্ডৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট লেভেল হ'ব 21,400। এটা হোল নাম্বাৰ লেভেল বুলিও ক'ব পাৰে বা এটা ৰাউণ্ড নাম্বাৰ লেভেল বুলিও ক'ব পাৰে 400, ঠিক আছে? এইটো বহুত ইম্পৰ্টেণ্ট লেভেল হিচাপে কাইলৈ কাৰণে বিহেভ কৰিব। এইখিনিৰ ওপৰতো পিছত আমি ডিছকাশ্যন কৰিম স্পেচিয়েল ডেডিকেটেড ভিডিঅ'ত। চ' এইখিনি আছিল আজিৰ ভিডিঅ'ত, আশা কৰোঁ আপোনালোকে বুজি পালে। লগ পাম এটা নতুন ভিডিঅ'ত। টিল দেন কিপ ট্ৰেইনিং এণ্ড হেপী বিহু ওৱান্স এগেইন।